আপুনি চাই আছে সুপার প্রাইম 18 কর্ণাটকত এটা ভয়ংকর দুর্ঘটনা সংঘটিত হৈছে নিয়ন্ত্রণ হেরুৱাই বাগৰিছে ৰোগী সহ এখন এম্বুলেন্স এম্বুলেন্স দুর্ঘটনাত থিতাতে নিহত হৈছে তিনিজন ভয়ংকর দুর্ঘটনাত এজন লোক আহত হৈছে বাইন্দুৰৰ সমীপত টোলগেট এম্বুলেন্স দুর্ঘটনাগ্রস্ত হৈছে সিসিটিভিত বন্দী হৈছে এই হিহৰণকাৰী দৃশ্য দৃশ্য দেখুৱাম এই মুহূৰ্তত কর্ণাটকৰ এইটো দৃশ্য নিয়ন্ত্রণ হেরুৱাই বাগৰি পৰিছে ৰোগী সহ এম্বুলেন্সখন এম্বুলেন্স দুর্ঘটনাত থিতাতে নিহত হৈছে তিনিজনকৈ লোক ভয়ংকর দুর্ঘটনাত এজন লোক আহত হৈছে সক তীব্রবেগী আছিল আৰু তাৰ পাছতে এইটো হিহৰণকাৰী দুর্ঘটনা দেখিবলৈ পোৱা গৈছে সিসিটিভিত বন্দী হৈছে টোলগেটৰ সিসিটিভিত বন্দী হৈছে এনেকৈ নিয়ন্ত্রণ হেরুৱাইছিল আৰু তাৰ পাছতে বাগৰি পৰিছে থিতাতে তিনিজন লোকৰ মৃত্যু হৈছে এগৰাকী লোক আহত হৈছে বাইন্দুৰৰ সমীপৰ টোলগেটত এই এম্বুলেন্স দুর্ঘটনাটো সংঘটিত হৈছে তীব্রবেগী আছিল আৰু বৰষুণ দি আছিল পিছলি গৈছিল ব্ৰেক লগোৱাৰ লগে লগে পিছলি গৈছিল আৰু তাৰ পিছতে নিয়ন্ত্রণ হেরুৱাইছে বাহনখনে আৰু বাহনখনে নিয়ন্ত্রণ হেরুৱাৰ পাছত আহি টোলগেটৰ ডিভাইডাৰত লাগি টোলগেটৰ অস্থায়ী কক্ষসমূহত এই কক্ষসমূহত খুন্দা মাৰে আৰু চূৰ্ণ বিচূৰ্ণ হৈ পৰে অৱশ্যে তাতে থকা কৰ্মচাৰীসকলৰ একো ক্ষতি হোৱা নাই কিন্তু এম্বুলেঞ্চত থকা তিনিজন লোক থিতাতে নিহত হোৱাৰ খবৰ আহিছে লগতে এগৰাকী আহত হৈছে দৃশ্যটো কৰ্ণাটকৰ কৰ্ণাটকৰ বাইন্দুৰৰ সমীপৰ টোলগেটত এই এম্বুলেঞ্চখন দুৰ্ঘটনাগ্ৰস্ত হয় আৰু সিসিটিভিত বন্দী হৈছে এই সমগ্র দৃশ্য আহতগৰাকীক ততাতৈয়াকৈ হাস্পতালত ভৰ্তি কৰোৱা হৈছে কিন্তু এক শিহৰণকাৰী দৃশ্য দেখিবলৈ পোৱা গৈছে কৰ্ণাটকত এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছে প্ৰথমতে বেৰিকেড লগোৱা দেখিবলৈ পোৱা গৈছে আৰু এম্বুলেঞ্চ অহা দেখি বেৰিকেডখন আঁতৰাই দিয়া হৈছিল কাৰণ সেইখন অলপ তৎকালীনভাৱে এম্বুলেঞ্চখন আহিছিল ইমাৰ্জেঞ্চি আছিল বুলি সকলো অনুমান কৰি তাৰ পৰাই কৰ্তৃপক্ষই পূৰ্বতে বেৰিকেডসমূহ আঁতৰাই দিছিল যাতে এম্বুলেঞ্চখন পাৰ হৈ যাব পাৰে কিন্তু পিছল থকাৰ বাবে ব্ৰেক মৰাৰ পাছতো এই ঘটনাটো সংঘটিত হ'বলৈ পালে ব্ৰেক মৰাৰ পাছত পিছলি গ'ল আৰু তাৰ পাছতে এই দুৰ্ঘটনাটো সংঘটিত হৈছে কৰ্ণাটকতে ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছে তিনিগৰাকী লোক থিতাতে নিহত হোৱাৰ খবৰ আহিছে এম্বুলেঞ্চৰ ভিতৰত থকা এগৰাকী লোক আহত হৈছে অতি সংকটজনক অৱস্থাত তেখেতক হাস্পতালত ভৰ্তি কৰোৱা হৈছে বাইন্দুৰৰ সমীপৰ টোলগেটত এই ঘটনাটো সংঘটিত হৈছে সিসিটিভিত বন্দী হৈছে সমগ্র দৃশ্য আৰু এই এম্বুলেঞ্চৰ পাছফালৰ দুৱাৰখন খুলি যোৱাৰ পাছত হেঁচা খাই এগৰাকী লোক থিতাতে নিহত হোৱাৰ দৃশ্য দেখিবলৈ পোৱা গৈছে সেইগৰাকী বাহিৰলৈ আহি বাহিৰত খুন্দা খাই তেওঁ এনেধৰণে আঘাতপ্ৰাপ্ত হৈছে দৃশ্য বন্দী হৈছে সিসিটিভিত এক ভয়ংকৰ দৃশ্য যি সময়ত প্ৰাণ বচোৱাবলৈ বাবে তীব্ৰ গতিত আহিছিল তেনেকুৱা সময়ত আন বাকী কেইগৰাকীকো লৈ তিনিগৰাকীকৈ মৃত্যু হোৱাৰ খবৰ এতিয়া শোকৰ ছাঁ বিয়পাইছে সমগ্ৰ অঞ্চলটোত লগতে এগৰাকী গুৰুতৰভাৱে অসুস্থ হৈছে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে তেওঁক হাস্পতাললৈ লৈ যোৱা হৈছে পৰৱৰ্তী সময়ত আন এখন ব্যক্তিগত বাহনত উঠাই তেওঁক লৈ যোৱা হৈছে ৰাজ্যৰ খবৰ অচিৰে বেদখলমুক্ত হ'ব অসমৰ সকলো সত্ৰৰ ভূমি মাজুলীত অনুষ্ঠিত বৈঠকৰ পিছতে সত্ৰ আয়োগে ঘোষণা কৰিছে মাজুলীৰ জিলা উপায়ুক্ত সভাকক্ষত সত্ৰাধিকাৰ সমন্বিতে সত্ৰ আয়োগৰ প্ৰতিনিধিৰ অনুষ্ঠিত হয় এক গুৰুত্বপূৰ্ণ সভা সত্ৰৰ ভূমি বেদখলমুক্ত কৰাৰ বাবে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত গঠন কৰা সত্ৰ আয়োগে গ্ৰহণ কৰিছে বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত সত্ৰ আয়োগৰ তিনিজনীয়া বিষয়ববীয়াৰ দলে মাজুলীত উপস্থিত হৈ পৰিদৰ্শন কৰিছে বিভিন্ন সত্ৰসমূহ লগতে জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত অনুষ্ঠিত সভাত উপস্থিত থাকে বিভিন্ন সত্ৰৰ সত্ৰাধিকাৰ আৰু বৈষ্ণৱসকল সত্ৰৰ ভূমি বেদখলমুক্ত কৰাৰ লগতে খহনীয়াগ্ৰস্ত সত্ৰসমূহৰ পুনঃ সংস্থাপনৰ বিষয়টো আলোচনা কৰা হয় আৰু এয়া দেখুৱাইছোঁ এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে এই কথা জনাইছিল অচিৰে বেদখলমুক্ত হ'ব সকলো সত্ৰৰ ভূমি আৰু মাজুলীত অনুষ্ঠিত হৈছিল এখন বৈঠক সত্ৰ আয়োগে ঘোষণা কৰিছে তাৰ পাছত মাজুলীৰ জিলা উপায়ুক্ত সভাকক্ষত সত্ৰাধিকাৰ সমন্বিতে সত্ৰ আয়োগৰ প্ৰতিনিধিৰে অনুষ্ঠিত হয় এই গুৰুত্বপূৰ্ণ সভাখন আমি এই মুহূৰ্তত ভাষ্য শুনাবলৈ চেষ্টা কৰিম সত্ৰসমূহৰ ভূমি সংৰক্ষণ সম্পৰ্কত আজি আলোচনাৰ কাৰণে মাজুলীত উপস্থিত হৈছিল তেখেতসকল আৰু আমাৰ মাজুলীৰ সকলো সত্ৰকে আমন্ত্ৰণ জনাইছিল আৰু গোটেই বিষয়খিনি পুংখানুপুংখভাৱে আলোচনা হৈছিল আৰু বিশেষকৈ সত্ৰ মাজুলীস্থ বহু সত্ৰৰ যিহেতু অসমৰ বিভিন্ন প্ৰান্তত ভূমিসমূহ আছে সেই ভূমিসমূহ যাতে কেনেকৈ সুৰক্ষিত হ'ব পাৰে তাৰ এক পৰ্যালোচনা আৰম্ভ হৈছে আৰু বিশেষকৈ আৰু এটা কথা আজি আলোচনালৈ আহিছে যিহেতু আমাৰ চিলিং এক্টৰ সময়ত যিখিনি ভূমি অধিগ্ৰহণ কৰা হৈছিল সেই ভূমিসমূহ যদি পুনৰ আকৌ ঘূৰাই দিব পৰা হয় নেকি তেনেকুৱা এটা প্ৰস্তাৱ ইতিমধ্যে আলোচনা হৈছে গতিকে মই ভাবোঁ সেই বিষয়টো বিশেষভাৱে আজি এটা চৰ্চা হৈছে যে ইয়াত মানে পূৰ্ববংগীয় যিসকল মানুহ এইসকলে আহি পেলাই এই সত্ৰবিলাকৰ ওপৰত ভূমিৰ ওপৰত বিশেষকৈ বেদখল কৰি পেলাই এই অনুষ্ঠানটোক মানে সকলো ধৰণে নষ্ট কৰি লৈছে চুৰি চাপাচি ডকাইতি কৰি পেলাই এই অনুষ্ঠানবিলাকৰ একদম অৱস্থা খুব বেয়া কৰিছে এতিয়া কথাটো হৈছে যে এই অনুষ্ঠানবিলাকক
আমি কোনো কারণে তেনেকুৱা এটা অৱস্থালৈ আমি যাবলৈ এৰিব নোৱাৰোঁ। আদালতে দিয়ে, সমাজে নিদিয়ে, যাৰ বাবে তিনি বছৰীয়া প্ৰেমত বাধাৰ প্ৰাচীৰ হৈ থিয় দিছে সমাজ। দুগৰাকী যুৱতীৰ প্ৰেমত লাগিছে আউল, আদালতে দিয়াৰ পিছতো বিয়াত বহিব পৰা নাই দুয়োগৰাকী যুৱতী। আদালতে দিয়ে, সমাজে নিদিয়ে, তিনি বছৰীয়া প্ৰেমৰ সন্মুখত সমাজ বাধাৰ প্ৰাচীৰ হৈছে। কাজলক বিচাৰি নাপাই দুলুমণি হাবাতৰি খাইছে। লখিমপুৰৰ বেচৰকাৰী সংস্থা সখী একক অৱস্থান কেন্দ্ৰত দুলুমণি নামৰ এগৰাকী যুৱতীয়ে সহায় বিচাৰি আহিছে। সমাজকৰ্মী প্ৰতীক পাৰ্মেই দুলুমণিক সহায়ৰ আশ্বাস দি সখীৰ কাষলৈ আনিছে। প্ৰকৃততে কি হৈছে দুলুমণিৰ? 19 বছৰীয়া যুৱতী দুলুমণি আৰু কাজল, লখিমপুৰৰ দুয়োগৰাকী যুৱতীয়ে 3 বছৰীয়া প্ৰেমৰ অন্তত সংসাৰ আৰম্ভ কৰিব বিচাৰিছিল। আদালতে সমকামী বিবাহ অনুমতি দিলেও দুয়োগৰাকীৰ পৰিয়ালে মানি নললে। দুলুমণি আৰু কাজলক সামাজিকভাৱে কৰ্কৰ্থনা কৰা হ'ল, ৰাজহুৱাভাৱে শাস্তি দিয়া হ'ল। কৈছিলে কাজলৰ মাক বাপে যদি মোক খুজিব আহিলে কাজলক দিম বুলি, মান মাক খুজিব গৈছিলোঁ। তেতিয়া আমাৰ ইহঁতৰ ঘৰৰ মানুহকেইটা ৰাইজে এনেকুৱা মাতি মেলি আমাক আঁঠু কৰাই মেলি দুজনকে পিটিলে। উপায়ন্তৰ হৈ দুয়ো অৰুণাচল প্ৰদেশত আশ্ৰয় লৈ গৈ কিছুদিনৰ পিছত তাতো থাকিব নোৱাৰি পুনৰ লখিমপুৰলৈ ঘূৰি আহিল। লগে লগে কাজলক দুলুমণিৰ পৰা আঁতৰ কৰি পৰিয়ালৰ লোকে কোনো অজ্ঞাত স্থানত ৰাখিছে। তেতিয়াৰ পৰাই দুলুমণিয়ে কাজলৰ সৈতে যোগাযোগ কৰিব পৰা নাই। আৰু গম পালোঁ যে কাজলৰ ইতিমধ্যে একো কমিউনিকেশ্যন নাই। প্ৰায় 5 দিন হ'ল তেখেতক ইটানগৰৰ পৰা ইয়াত আনা, দুটাকে ছেপাৰেট কৰি দিয়া হ'ল। আমি এতিয়ালৈকে কাজলৰ পৰা এটা শব্দ পোৱা নাই। আৰু দুলুমণি এতিয়া টাৰ্চি হৈছে মানে কাজলৰ ফালৰ পৰা কিবা এটা শুনিবলৈ কাৰণে, আৰু সেই তাৰ বাবে আমি ইয়াত ওৱান ষ্টপ চেণ্টাৰত আহিছোঁ। উপায়হীন হৈ দুলুমণিয়ে প্ৰতীক পাৰ্মেৰ সহায়ত সখীৰ কাষ চাপিছে। পিছে আকুৰকোচ পৰিয়ালক বুজনি দিব নোৱাৰিলে সখী একক অৱস্থান কেন্দ্ৰয়ো। কাজল তাইক তেওঁক বৰ্তমান ফেমিলিয়ে লৈ গৈছে, লৈ গৈ তেওঁ এতিয়া সন্ধানহীন হৈ আছে। তেওঁৰ লগত 5 দিনৰ পৰা কোনো ধৰণৰ যোগাযোগ কৰিব পৰা হোৱা নাই। আমাৰ ইয়াত তেওঁলোকে কেছটো দিয়াৰ পিছত আমি তেওঁলোকক আমাৰ ফালৰ পৰা যিটো প্ৰশাসনৰ ফালৰ পৰা সহায় কৰিব পাৰি আমি সহায় তেওঁক আগবঢ়াই দিছোঁ। অৱশেষত সখী আৰু সমাজকৰ্মী প্ৰতীক পাৰ্মেৰ সহায়ত দুলুমণিয়ে লখিমপুৰ সদৰ থানাত গোচৰ ৰুজু কৰিছে। দুলুমণিৰ দাবী, জোৰ জুলুম আবদ্ধ কৰি থোৱা কাজলক মুক্ত কৰি পুনৰ সমকামী সংসাৰ কৰাৰ অনুমতি দিব লাগিব দুয়োটা পৰিয়ালে। কাজলক ঘৰৰ প্ৰেমেৰে পুৰা মানে কাজলক টানি লাগে বলগে বুলি, এনেকুৱা তাতো অলপ মাৰপিট এনেকুৱাও হৈ গ'লগে। কাজলক মাৰিছিলে তাৰ কাজলে পুৰা চিৰিয়াছ হৈ গ'লগে, বেহুচ হৈ মেলি দাঙি লৈ গৈছিলে গৈ ঘৰত। তাৰপিছত লখিমপুৰৰ পৰা সঞ্জীৱ লাহন, News18 অসম নৰ্থ ইষ্ট। উৎকট গৰমে দহিছে উত্তৰ পূৰ্বাঞ্চলক, অসমৰ লগতে মণিপুৰতো পৰিছে প্ৰচণ্ড গৰমৰ প্ৰভাৱ। দৃশ্য চাওক, উৎকট গৰম তথা পানীৰ অভাৱত চিৰাল ফাঁট মেলিছে মণিপুৰৰ খেতিপথাৰত। পানীৰ অভাৱত খেতি কৰিবলৈ সমস্যাৰ সন্মুখীন হৈছে কৃষক ৰাইজ। লেমিয়াখুং মাপাল শিলহেইপুং গাঁৱৰ পথাৰত এতিয়া এইদৰে চিৰাল ফাঁট মেলিছে, দৃশ্য দেখি সহজেই অনুমেয়। আৰু যিহেতু গৰম আৰু মাত্ৰাধিক গৰম হৈছে পূৰ্বতকৈ, অসমৰ লগতে মণিপুৰতো ইয়াৰ প্ৰভাৱ পৰিব পৰা দেখিবলৈ পোৱা গৈছে। উৎকট গৰম তথা পানীৰ অভাৱত চিৰাল ফাঁট মেলা দেখিবলৈ পোৱা গৈছে মণিপুৰৰ খেতিপথাৰসমূহত। আৰু পানীৰ অভাৱত খেতি কৰিবলৈ সমস্যাৰ সন্মুখীন হৈছে মণিপুৰৰ কৃষক ৰাইজো। চপৰা চপৰে এতিয়া এই পথাৰৰ মাটিসমূহ খহিছে, এৰাইছে। আৰু লেমিয়াখুং মাপাল চিলহেইপুং গাঁৱৰ পথাৰৰ দৃশ্য দেখুৱাইছোঁ আপোনাক। এনেদৰে চিৰাল ফাঁট মেলিছে, কৃষকসকলে মূৰে কপালে হাত দিব লগা অৱস্থা হৈছে। ছুপাৰ প্ৰাইম 18ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে লৈছো আন এটা বাণিজ্যিক বিৰতি। মই ব্যৱহাৰ কৰো আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম।
মাজে মাজে ভূঁই রোয়াটো ব্যস্ত হয়ে পড়ল আরক্ষী বিষয়াগী। কোন এগারী আরক্ষী বিষয়া? এগারী নামরূপর উপ আরক্ষী অধীক্ষক নবকুমার বরা। বোকা ডান্সর বিরুদ্ধে কঠোর স্থিতি গ্রহণ করা আরক্ষী বিষয়াগী নবপ্রজন্ম কৃষির প্রতি আকর্ষিত করবর খেতিত ধরেছে। যে আমার লড়াব পথালে না যায় সেটা ইয়াতে নয় সকলতে হয়েছে, এইটো বড় অশুভ লক্ষণ। দেহরক্ষী সহ জয়পুরের লেবাংকুলা পথারত হাল বোয়া আর ভূঁই রোয়াত ব্যস্ত হয়ে পড়েছে। নিজে খেতিত ধরি আরক্ষী বিষয়াগী কলে ডেকাই খেতিত ধরলেহে পথার আর বজার দখল করব পারিব। পথার এখন আমার, বজার এখন আমার যেটা হব তেতিয়াহে আমি বুকু ডাঠি গো পাৰিম। আমি অসমীয়া নহলে এনেই ফিতাহি মারি লাভ নাই। সদায় কই থাকো পুলিশ পাবলিক রিলেশন ভাল হব লাগে, পুলিশ পাবলিক রিলেশন নিজে ভাল হব যদিহে আমি এধরনের জনসাধারণের প্রতিটি অনুষ্ঠান প্রতিষ্ঠান দুঃখ সুখ সকলতে যদি আমি নিবিড়ভাবে সোমাই যাও তো সেই জনসাধারণে বুঝি পাব নয় পুলিশ আমার বাবেই বলে, তাহলে এনেই তো আমি ভাষণবাজি করে লাভ নাই। আরক্ষী বিষয়াগীয়ে কর্মব্যস্ততার মাজতো এনেদরে কৃষি কর্মত ব্যস্ত হওয়াটুক বহুজনে শলাগিছে। নাহরকটিয়ারপা উৎপল চলিহা, নিউজ18 অসম নর্থ ইস্ট। বাসর ভিতরতে রেস্টুরেন্ট খাবও পারি ফুরিবও পারি। বাসখনের বহির্ভাগ সজাই পড়াই তোলা হয়েছে আটক ধুনিয়াক। রাজ্যের বিভিন্ন ঠাইর মঠ মন্দির আর ঐতিহাসিক কীর্তিচিহ্নর ছবিয়ে মন মুহিব আপনার। এবার প্রবেশ করক বাসখনের ভিতরলে। বাস নহয় যেন এখন নামি দামি রেস্টুরেন্টতে আপনি প্রবেশ করেছে। কি লক্ষ্য আর উদ্দেশ্যে এই বাসখন এখন বিলাসী রেস্টুরেন্টলে পরিণত করা হল শুনক সত্যাধিকার আগিয়ার বাসিন্দা উত্তম নাথর মুখেরে। মনতে ভাবলো যে বাস এখনের ভিতর মানে রেস্টুরেন্ট করিম, যেবিল টুরিস্ট আহিব পর্যটক আহিব মানে সেইবিল যাতে লই ঘুরব পারো মানে কাজিরঙা বা যেখানে আছে অসমের যেখানে এরি আছে। আপনি ঠিকই শুনেছে, অসমের লগতে উত্তর পূর্বাঞ্চলের আকর্ষণীয় পর্যটনস্থলী পর্যটক কঢ়িয়াই নিব এই বাসখন। আর বাসর ভিতরতে আপনি লাভ করব বিভিন্ন সম্ভার খাদ্য সামগ্রী। এই নতুন তথা ব্যতিক্রমী পদক্ষেপ হয়তো রাজ্যের ভিতরতে প্রথম। স্বত্বাধিকারী উত্তম নাথে আর কলে অসমত স্বাবলম্বী হওয়ার অলেখ সমল আছে, লাগে মাথো নিজের ঐকান্তিক প্রচেষ্টা। যেখানে ধরো আমার উদ্যমী লড়া আছে কিবা ব্যবসায় বিচারি থাকে বহু ধরনের ব্যবসায় আমার ইয়াতে আছে, অসমতে বহুত ব্যবসায় আছে। কিন্তু মানুষবিল বাহিরত যায় কিবা একটা চিন্তা করে, যদি এইবিল প্রত্যেকে অল্প চিন্তা করে মানে ভাবো যে প্রায় 33 লাখ টাকা ব্যয় সাপেক্ষে সজাই তোলা এই ভ্রাম্যমান রেস্টুরেন্ট পর্যবেক্ষণ করে APDCLর সঞ্চালক ডক্টর প্রকাশ কাশ্যপে। এহাল তৃপ্তিরে আহার গ্রহণ করে সঞ্চালক ডক্টর প্রকাশ কাশ্যপে মন্তব্য করলে এনেদরে। ইয়াত বিদেশী পর্যটকও আহিব, অসমরতো পর্যটক আহাই নাই, অসমরতো অহা আরম্ভ হবই আর বিদেশী পর্যটকও আহিব। আর হয় আমিও কিছু করে দেখাব পারো আর গোয়ালপাড়া জেলা করে দেখাব। মানে আপনার কল গোয়ালপাড়ার পড়া রিঙ্কু দাসের রিপোর্ট, নিউজ18 অসম। লন্ডনলৈ বাক্সার নেমু, হয় নেমু খেতিয়কে গৌরব কঢ়িয়াই আনিছে রাজ্য। প্রায় 4,000 নেমু রপ্তানি করা হয়েছে লন্ডনলৈ। বিদেশলৈ রপ্তানি করা নেমু গাড়ির যাত্রার শুভারম্ভ করে জেলা উপায়ুক্ত আয়ুষ গার্গে। নেমু খেতির বাবে অতিকৈ উপযোগী জেলাখনের কৃষকে ইতিমধ্যে কৃষির জড়িয়ে বিপ্লবর সূচনা করবলে সক্ষম হয়েছে। বিদেশলৈ নেমু রপ্তানি করাত উৎফুল্লিত হয়ে পড়েছে কৃষকসকল। নীলাচল এগ্রো প্রডিউসার কোম্পানি লিমিটেডর প্রচেষ্টা বিদেশলৈ নেমু। উভতি আহিয়ে জানাবলৈ লৈছো আন্তঃৰাষ্ট্ৰীয়তা খবর। সংকট প্রতিবাদৰ মাজতে শ্রীলঙ্কাত নতুন রাষ্ট্রপতি। আজি অনুষ্ঠিত রাষ্ট্রপতি নির্বাচনত ভারপ্রাপ্ত রাষ্ট্রপতি রনিল বিক্রমসিংহৰ জয়।
সংকট আৰু প্ৰতিবাদৰ মাজতে শ্ৰীলংকাত নতুন ৰাষ্ট্ৰপতি বুধবাৰে অনুষ্ঠিত ৰাষ্ট্ৰপতি নিৰ্বাচনত ভাৰপ্ৰাপ্ত ৰাষ্ট্ৰপতি ৰনিল বিক্ৰমসিংহৰ জয় নতুন ৰাষ্ট্ৰপতিৰ কাৰ্যকাল 2024 চনলৈকে বৰ্তি থাকিব মুঠ তিনিজনকৈ প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰা ৰাষ্ট্ৰপতি নিৰ্বাচনত শেষ হাঁহি মাৰে ৰনিল বিক্ৰমসিংহে দুল্লাছ অলহা পেৰুমা আৰু অনুৰা কুমাৰা দিশা নায়কৰ নাম প্ৰস্তাৱিত হৈছিল ৰাষ্ট্ৰপতি নিৰ্বাচনৰ বাবে বুধবাৰে অনুষ্ঠিত নিৰ্বাচনত 225 গৰাকী সাংসদে কৰা ভোটদানত 123টা ভোট লাভ কৰি নতুন ৰাষ্ট্ৰপতি হিচাপে জয়ী হয় ৰনিল বিক্ৰমসিংহে বিপৰীতে দুই প্ৰতিদ্বন্দ্বী দুল্লাছ অলহা পেৰুমাই 82টা ভোট আৰু অনুৰা কুমাৰাই লাভ কৰে মাত্ৰ 3টা ভোট ৰাষ্ট্ৰপতি হিচাপে ৰনিল বিক্ৰমসিংহৰ কাৰ্যকাল 2019 বৰ্ষত হোৱা সাধাৰণ নিৰ্বাচনৰ ৰাষ্ট্ৰপতিৰ কাৰ্যকাল অৰ্থাৎ 2024 চনলৈকে বৰ্তি থাকিব শ্ৰীলংকাৰ সংসদৰ 44 বছৰীয়া ইতিহাসত সংসদে পোনপটীয়াকৈ ৰাষ্ট্ৰপতি নিৰ্বাচন কৰা এইটোৱেই প্ৰথম ঘটনা দেশৰ শাসন ব্যৱস্থাত 6 বাৰকৈ প্ৰধানমন্ত্ৰীৰ আসন অলংকৃত কৰা 73 বছৰীয়া ৰনিল বিক্ৰমসিংহে কিদৰে শ্ৰীলংকাক অৰ্থনৈতিক আৰু ৰাজনৈতিক সংকটৰ পৰা মুক্ত কৰিব পাৰে সেয়া সময়তহে গম পোৱা যাব নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট হাজাৰ বানপীড়িতসকলৰ মাজত থিয় দিছে ভৱদাস ফাউণ্ডেশ্যন বানপীড়িত ৰাইজৰ মাজত বুধবাৰে গুৱাহাটীৰ ডাক্তৰ ভৱদাস ফাউণ্ডেশ্যন আৰু হেলথ চিটি হাস্পতালে বিতৰণ কৰিছে সাহায্য সামগ্ৰী কামৰূপ গ্ৰাম্যৰ হাজোৰ বানবিধ্বস্ত গোসাঁইঘাটত বন্যাৰ্তসকলৰ মাজত প্ৰায় 200টা পৰিয়ালক আগবঢ়াইছে সাহায্যৰ টোপোলা প্ৰতিটো পৰিয়ালক চাউল দাইল নিমখ মিঠাতেলৰ পৰা আৰম্ভ কৰি বিভিন্ন নিত্য সামগ্ৰী বিতৰণ কৰিছে বান সাহায্য অনুষ্ঠানত উপস্থিত থাকে ফেচিলিটি ডাইৰেক্টৰ পৰাগজ্যোতি দত্ত উপ চিকিৎসা অধীক্ষক ডাঃ সীমান্ত বৰ্মনকে ধৰি কেইবাজনো বিষয়ববীয়া হাজোৰ বানপীড়িত লোকসকলে সন্তোষ প্ৰকাশ কৰে ইতিমধ্যে আৰু তেওঁলোকৰ পৰা বান সাহায্য লোৱাৰ পাছতে বানপীড়িতসকলে সন্তোষ প্ৰকাশ কৰা বুলি জানিব দিছে ফাউণ্ডেশ্যনে জন্মলগ্নৰ পৰাই কিছুমান সমাজৰ কাৰণে ভাল কাম কৰি আহিছে ইয়াৰ অংশ হিচাপে আজি আমি হাজো সমষ্টিৰ গোসাঁইঘাট অঞ্চলত যিসকল বানপীড়িত লোক আছে তেনেকুৱা লোকক আমি অলপ বান সাহাৰ্য দিব আগবাঢ়ি আহিছিলোঁ গুৱাহাটী হেলথ চিটি হস্পিটেলৰ সহযোগত আৰু ডক্টৰ ভৱদাস ফাউণ্ডেশ্যনৰ সৌজন্যত আজি এই অনুষ্ঠানটি আমি ইয়াত কৰোঁ সৰ্বমুঠ 200 মানুহক আমি সাহাৰ্য আজি প্ৰদান কৰোঁ সাহাৰ্য প্ৰদান হিচাপে আমি 5 কেজি চাউল মিঠাতেল দাইল বিস্কিট পানী চয়াবিন চাৰ্ফকে আদি কৰি যিসকল তেওঁলোকে দৈনন্দিন ব্যৱহাৰত লাগে তেনেকুৱা কিছুমান বস্তু দি তেওঁলোকক আমি উপকৃত কৰোঁ এতিয়াও সন্ধান ওলোৱা নাই অৰুণাচলৰ ভাৰত চীন সীমান্তত নিখোজ অসমৰ 19 জনকৈ শ্ৰমিকৰ নিউজ 18ৰ আগত নিখোজ শ্ৰমিকৰ সতীৰ্থৰ বিস্ফোৰক অভিযোগ 2 জন ঠিকাদাৰৰ বিৰুদ্ধে প্ৰতাৰণাৰ অভিযোগ তুলিছে শ্ৰমিকে বান্দৰদেৱাৰ পৰা ৰহমান আলী নামৰ এজন ঠিকাদাৰে অৰুণাচললৈ নিছিল 20 জনীয়া এটা শ্ৰমিকৰ দলক আৰু কি ক'লে নিখোজ শ্ৰমিকৰ সতীৰ্থসকলে আমি আপোনালোকক শুনাবলৈ চেষ্টা কৰিম যিহেতু সন্ধানেই ওলোৱা নাই এতিয়া অৰুণাচলৰ ভাৰত চীন সীমান্তত নিখোজ হোৱা 19 জনকৈ শ্ৰমিকৰ আৰু নিখোজ শ্ৰমিকৰ সতীৰ্থৰ বিস্ফোৰক অভিযোগ এই মুহূৰ্তত আগবঢ়াইছোঁ নিউজ 18ৰ দৰ্শকক ৰহমান আলীৰ টীমৰ আছিলে 14 জন আমাৰ টীমৰ আছিলে 5 জন টোটেল মিলাই 19 জন মানুহ সিহঁতে ৰাতি পলাইছে ৰাতি মেক্সিমাম 11:30-12 বজাত সিহঁতে পলাইছে ভাত পানী খাই লৈ শুই আছিলোঁ গোটেই মাখা একেলগে সিহঁতে কিবা আলোচনা কৰিবলৈ সিহঁতে যোগাযোগ কৰিছিলে চাগে আমিও গম নাপালোঁ আৰু সেই মুহূৰ্ততে মানে ইয়াত ৰাস্তা ব্লক হৈ গৈছিলে মালিকে কৈছিলে ৰাস্তা ব্লক হৈছে আমি আহিব পৰা নাই ৰাস্তাটো ক্লিয়াৰ হ'লে আমি আহিম কোন ঘৰত যাওঁ পইচা পাতি হিচাপ চিচাপ কৰি ধুনীয়াকৈ হিচাপ পিচাপ কৰি ওলাই যাবি ধুবুৰীত পুনৰ আৰক্ষীৰ এনকাউণ্টাৰ এইবাৰ ধুবুৰী আৰক্ষীৰ গুলীত নিহত হৈছে কুখ্যাত গো মাফিয়া আদম আলী ধুবুৰী কোকৰাঝাৰ সীমান্তত সংঘটিত হৈছে এই এনকাউণ্টাৰৰ ঘটনাটো ধুবুৰী আৰক্ষীৰ এনকাউণ্টাৰ নিহত কুখ্যাত গো মাফিয়া আদম আলী আদমৰ বিৰুদ্ধে ৰুজু হৈ আছিল ধুবুৰীৰ বিভিন্ন থানাত 5টাকৈ গোচৰ ৰাষ্ট্ৰবিৰোধী জেহাদী কাৰ্যকলাপ অস্ত্ৰ সৰবৰাহৰ গোচৰ আছিল আদমৰ বিৰুদ্ধে বুধবাৰে পুৱাই ধুবুৰীৰ কোকৰাঝাৰ সীমান্তত সংঘটিত হ'ল এনকাউণ্টাৰ ধুবুৰী আৰক্ষীয়ে কুমাফিয়া আদম আলীয়ে অস্ত্ৰ সৰবৰাহৰ তথ্য লাভ কৰি নিশাই কোকৰাঝাৰ সীমান্তত চলোৱা অভিযানত সংঘটিত হয় এনকাউণ্টাৰ অভিযানকাৰী আৰক্ষীলৈ গুলীচালনা কৰাত উপায়ন্তৰ হয় ধুবুৰী আৰক্ষী
আদম আলীর লগতে আহত হয় দুজন আরক্ষী লোকও। পিছত আহত আদমক ধুবুরী চিকিৎসালয়ত ভর্তি করা হয়, যদিও চিকিৎসকে নিহত ঘোষণা করে আদম আলীক। ইফালে বিপদমুক্ত আরক্ষীর লোক কিবা আর্মস ডিলিং করিব কারণে আই আছে। তো আমার টিম অ্যারাউন্ড 130 পরা স্টার্ট করেছে। তাত পোয়া পিছত সিক্রেট সোর্সেস মতে আমি তাতে আদম মালি আর বাকি বিলাক মেম্বার পাইছো, কিন্তু আমার টিম দেখা পিছতই লগে লগে তারপর আদম মালি পালায়ন করেছে। বাঁশবাড়ি আর রূপসীর মাজত এটা জায়গাত আমাক আদম মালি লিড করেছে। সডেনলি আমার টিমক অ্যাম্বুশ হয়েছে আর আমার টিমের দুটা মেম্বার ইঞ্জোর হয়েছে, ক্রিমিনাল আদম আলীটো ইঞ্জোর হয়েছে। ইঞ্জোর হওয়ার পিছত লগে লগে আমি আমার ইঞ্জোর পার্টি আর যে ক্রিমিনাল আছে আদম আলী আমি হুঙ্গালে ইমার্জেন্সি আমি ধুবুরী সিভিল হসপিটালত আনিছো। আদম আলীর বিরুদ্ধে ধুবুরীর বিভিন্ন থানার রুজু হয়ে আছে 5টা গোচর। ধুবুরী, গৌরীপুর আর গুলুকগঞ্জ থানাত আছিল গোচর। ইয়ারে অধিকাংশ গোচর রুজু হয়ে আছে জেহাদি অস্ত্র সরবরাহ আর রাষ্ট্র বিরোধী গোচরও। তেও ড্রেডের ক্যাটল স্মাগলার আছে, তারপিছত তেও অ্যান্টি ন্যাশনাল অ্যাক্টিভিটিত জড়িত আছে, জেএমবি লগত জড়িত আছে, আর্ম স্মাগলিং সোফিস্টিকেটেড আর্ম স্মাগলিং লগত জড়িত আছে, তেও লগত আগতে আর্ম পোয়া গৈছে। গুলুকগঞ্জৰ পৰা গোবিন্দ অধিকাৰী, রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।